Hello friends, welcome back to my channel. Bohut din pichot aji eta video dibole olaisu apnalok sokoloke. Eta important video hobo ha kolole je hokol parents hoy actually. Parents hokol babe aji moi video tu banabole olaisu. Asole aji moi kobole goi asu mur observation phalo pura je ei thanda din keta baby diaper khub lage. So gorom dinot tulonat thanda dinot diaper beshi koi proyojon hoy. So apnaloke jodi diaper retailer kinibo jay to average rate jitu per piece 15 rupees koi pori jay. কিন্তু মই আজি আপোনালোকক দেখুৱাম কেনেকৈ আপুনি আপোনালোকৰ প্ৰয়োজনীয় ডাইপাৰ কিনি আপোনালোকে কেনেকৈ আৰু সস্তাত কিনিব পাব সেম ব্ৰেণ্ড সেম কোৱালিটি সো এইখিনি চাবৰ কাৰণে ভিডিওটো হেকলৈ চাব আৰু যদি আপোনালোকে নতুন কৈ আছে মোৰ ভিডিওটো সাবস্ক্রাইব কৰিব নাপাৰিব আৰু যদি ভিডিওটো ইউজফুল বুলি ভাবিছে আপোনালোকে শ্বেয়াৰ কৰিব আৰু যদি ভাল লাগে লাইক এটা কৰি দিব তেন্তে বলক মই দেখুৱাম কেনেকৈ কোড আপোনালোকে একদম চিপ ৰেটত আপোনালোকে ডাইপাৰ কিনিব পাব তেন্তে বলক মোবাইল স্ক্রিনলৈ আপোনালোকক লৈ যাওঁ সো ফ্রেন্ডস আপোনালোকে নিজৰ Amazon ষ্টোৰত গৈ পেলাই সিলেক্ট কৰিব ডাইপাৰ তেন যিকোনো ডাইপাৰ চেক সিলেক্ট কৰিব মই মামি বকত সিলেক্ট কৰিলোঁ ইয়াত চাওক রেট দি আছে 380 ইয়ার অ্যাকচুয়াল প্রাইস হল 499 যেটা এমআরপি থাকে প্যাকেটের উপর এটা অলরেডি আপনি 119 টাকা ডিসকাউন্ট পাই আছে কিন্তু ইয়াতকে আপনি ডিসকাউন্ট পাবো কেন কই পাবো সাউক আপনি সেম প্যাকেট টু পারচেজ করার আগত সাবস্ক্রাইব এন্ড সেভ করক আপনি ইতিয়া সাউক 342 রুপিজত পাই আছে আপনি তো 380 রুপিজত দিয়াছিল আপনার মিন্স আৰু 158 ৰুপিছ আপুনি কমাব পাৰিলে সো এনেদৰে আপুনি আপোনাৰ যি ডাইপাৰ অৰ্ডাৰ কৰে সাবস্ক্রাইব এণ্ড ছেভ কৰি লৈ অৰ্ডাৰ দিব তেতিয়াহ'লে আপুনি বহুখিনি কমত আপুনি ক্ৰয় কৰিব পাৰিব অনলাইনৰ পৰা মই বেলেগ এটা ব্ৰেণ্ডৰ চিলেক্ট কৰি দেখুৱাইছোঁ আপোনালোকক পেম্পাৰ চিলেক্ট কৰিলোঁ পেম্পাৰ্ছৰ প্ৰিণ্টেড ৰেট থাকিব 1049 কিন্তু প্ৰাইচ দি আছে 763 কিন্তু চেম প্ৰডাক্টটো আপুনি ছাবস্ক্ৰাইব এণ্ড ছেভ কৰিলে পাই আছে 686ত মিনছ 10.73 টকা 10.73 পইচাত আপুনি পাৰ পিচ পাই আছে চ' হয়নে এইটো লাভজনক চ' আশা কৰোঁ ফ্ৰেণ্ডছ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু এই ভিডিওটোৰ পৰা আপোনালোকে উপকৃত হ'ব বুলি ভাবিলোঁ সো থেংক ইউ ভিডিওটো চোৱাৰ বাবে আৰু যদি ছাবস্ক্রাইব কৰা ছাবস্ক্রাইব কৰি ল'ব কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' মই আগলৈও দি থাকিম আৰু লাইক কৰিব নিশ্চয় যাতে মই উৎসাহিত হওঁ নতুন নতুন ভিডিঅ'বোৰ আনিবলৈ আপোনালোকৰ কাৰণে থেংক ইউ